আজি এটি নতুন ট্রেভেলিং ব্লগ এটি লই আহিছো আৰু আজি আমি ওলাইছো আজি তিরুপতি আৰু তিরুপতিৰ জায়গাটো বলেকে ওলাইছো আৰু তাৰ পিছত আমি তাত যিখিনি মন্দিৰ আছে সেইখিনি আমি চাম বুলি ভাবিছো পিছফালে একম আৰু মানে হলে ব্লগ ষ্টাৰ্ট কৰিছো আমি আজি ভক্তি আছিলে ইয়াতে ব্ৰেকফাষ্ট কৰিবলৈ নামিছো আৰু এতিয়া চাওঁ ভিতৰত এইখন হস্কটে ৰোডত এইখন দেখা পালোঁ আৰু কেনেকুৱানো হয় ভিতৰত গৈখন খাব কাৰণে আহিছোঁ ব্ৰেকফাষ্ট এয়া আমাক এতিয়া ইডলি বৰা দিছে এই ৰেচিপিটো হৈছে কেশৰি ভাত আৰু এইটো মাৰ কাৰণে লৈছোঁ ইডলি বৰা আৰু মোৰ আৰু একমৰ কাৰণে আহিছে এনেকুৱা ডোচা আৰু চবতে লৈছে ছেট ডোচা একম ষ্টাৰ্ট কৰিবানে ডোচা খোৱা বেংগালুরুর পৰা তিৰুপতিলৈকে রাস্তার কন্ডিশন খুবই ভাল হস্কটের পৰা তিৰুপতিলৈকে প্রায় 3.5 hours পৰা 4 hours মান লাগে মন্দিরকে আগবাড়ি গৈ আছো এই মন্দিরটো হৈছে শ্রী পদ্মাবতী টেম্পল যিটো মন্দির তিরুপতি বালাজী মন্দিরৰ পৰা প্ৰায় 5 kilometers দূৰত আছে এই মন্দিরটো ভগবান ভেঙ্কটেশ্বৰৰ পত্নী দেৱী পদ্মাবতী নামেৰে জনা যায় আৰু এইটো হৈছে পদ্ম পুষ্কৰণী কুণ্ড আৰু এই কুণ্ডটোতে স্নান কৰি দেৱী পদ্মাৱতী দৰ্শন কৰে কিন্তু এতিয়া কোভিডৰ কাৰণে গোটেই বন্ধ কৰি ৰখা হৈছে মন্দিৰৰ ভিতৰ দৰ্শনত মোবাইল এলাও নাই ক্লক হৈছে আৰু আমি ইয়াতে এখন ৰেষ্টুৰেণ্টত এতিয়া গতিকে তাই টি কফি খাবলৈ সোমাই এইটো কি হয় আকৌ কি হয় এইটো হা মৌচুমী জুচ ভালনে খাইছচোন ভাল মিঠা নে তিৰুপতিৰ এই ব্লগটি আজি ইমানতে শেষ কৰিছোঁ আৰু আশা কৰোঁ আজিৰ ভিডিঅ'টি আপোনালোকৰ ভাল লাগিছে আৰু ভিডিঅ'ক লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আপোনালোকৰ থটছ আৰু ছাজেশ্যন কমেণ্ট ছেকশ্যনত জনাবলৈ নাপাহৰিব আৰু আগন্তুক ভিডিঅ'বিলাকৰ ন'টিফিকেশ্যনৰ কাৰণে কাষতে থকা বেল আইকনটো দবাবলৈ নাপাহৰিব তেনেহ'লে আজিলৈ আহিছোঁ বাই বাই